এতিয়া আমাৰ নেক্সট লেসনটো হল আমি যে দিছিলোঁ কোডছবিলাক মুভেবল কোডছবিলাক এনেই মোক দেখুৱাচোন যি কণ্ডিশ্যনতে আছে প্ৰগ্ৰেছ ঠিক আছে ষ্ট্ৰিংবিলাক খালি বেকা হৈছে বেকা নকৰি বেণ্ড নকৰিব এনেকৈ উঠাই নিদিবা তললৈ বেণ্ড কৰি নিদিবা বেচুৰা হৈ যাব তেতিয়া ঠিক আছে আকৌ ইমাইনে বুজো মহালে একেবাৰে খুব লাহেকৈ মোলায়ম ভেৰি ভেৰি নাইচ ভেৰি নাইচ বহুত ধুনীয়া নামবোৰ নিজে তুমি মনত ৰাখিব জানে তাৰমানে কি তুমি নামটো জানি বজাব নোৱাৰিলা নাই জানে নামটো শিকিবলৈ এক ছেকেণ্ড লাগিছে বজাবলৈ বহুত বছৰ এইটো তুমি এটা কামে কৰাচোন আমি কেলে ৰেকৰ্ড কৰি ৰাখিছো তোমাৰ নিজৰ ভাল লাগিব তোমাক তুমি নিজেই ইনস্পায়াৰ হ'বা আগতে মই এনেকুৱা আছিলোঁ এতিয়া মই কেতিয়াবা আমি কিছুমান বস্তু প্ৰেক্টিচ কৰোঁ নিজেই উলিয়াওঁ প্ৰেক্টিচ কৰোঁ নাহে মনতে ভাবি লওঁ যে ইমান স্পীডত গ'ল নাহে পাছত অলপ সময় পাছত আহি যায় মই এতিয়া ভাবিলো এইটো কেমেৰাৰ আগত কৰিলোঁ ভাল লাগে সেইবিলাক নিজৰে চাই ভাল লাগে সেইকাৰণে তুমি অলপ দেৰি কৰাচোন এইটোৱে কৰা তুমি এইটো কি জানা তুমি আমি লেফ্ট হেণ্ডৰ এক্সাৰচাইজ তুমি আলপ বজাব নালাগে এনেই তুমি চোৱা যে আঙুলিটো একেলগে আঙুলিখিনি কৰিছে প্ৰতিটো প্ৰসংগটো বেলেগ বেলেগ চাউণ্ডটো ওলোৱাটো প্ৰথমতে গোটেই শ্বেপটো আহিছে গোটেই আঙুলি এটা একেলগে কৰিছে সেইটো তাৰপিছত চাউণ্ড চাউণ্ডৰ ভাল যেতিয়া আহিব ৰিদমটো তুমি বজাব ৰিদম বজোৱাৰ পিছত তুমি মেট্ৰনমৰ লগত বজাই মেট্ৰনমৰ লগত বজাই প্ৰথমতে কি লাগছে মেট্ৰনম মেট্ৰনম একেবাৰে লাষ্ট দেই এতিয়া বুজিব খুব ভাল
এনেকুৱা গিটাৰ ফটকে নাপায়। ঠিক আছে, আমি এতিয়া নেক্সট লেছন লৈ আহিম দেই। থেংক ইউ।